নাগরিকত্ব সংশোধনী আইনক লৈ আন এক বহুৱালী অগপল। নিজে অনা আইনৰ বিৰুদ্ধে ন্যায়ালয়লৈ যাব অগপ। কেবক লৈ ইখনৰ পিছত সিখন নাটক কৰি অৱশেষত ৰাজ্যসভাত অসম চুক্তি উলংঘা কৰা বিতৰ্কিত বিধেয়কখনৰ সপক্ষে ভোট দিলে অগপই। এতিয়া আকৌ গণৰোষত পৰাৰ ভয়ত ভোট দি নিজে অনা আইনখনকে সৰ্বোচ্চ ন্যায়ালয়ত প্ৰত্যাহ্বান জনোৱাৰ কথা ঘোষণা কৰিছে অগপই। অসমৰ খিলঞ্জীয়া মানুহৰ সুৰক্ষিত কৰাৰ স্বাৰ্থত আমি আইনী আৰু ৰাজনৈতিক যুঁজ দিয়াৰ কাৰণে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। নিজে অনা আইনক কেনেকৈ প্ৰত্যাহ্বান জনাব অগপই? অগপ নেতৃত্বৰ এই পৰস্পৰ বিৰোধী স্থিতি কিয়? কিন্তু এই প্ৰশ্নৰ উত্তৰ নাই অগপৰ হাতত। এই সন্দৰ্ভত DY365ৰ তৰফৰ পৰা সোধা প্ৰশ্নৰ চালেবেৰে কোবোৱা উত্তৰ অগপৰ। কেবৰ যেতিয়া আইন পৰিণত হ'ল, আইনত পৰিণত হওঁতে আপোনালোকৰ সাংসদেও তাত ভোট দিছিলে। হয়, এতিয়া আমি গোটেই কথাখিনি আলোচনা বিলোচনা কৰি আমি দেখিছোঁ যে এতিয়া এটাই উত্তম পন্থা, সেইটো হৈছে আইনী যুঁজ। গণৰোষত পৰি আকৌ নাটক অগপ নেতৃত্বৰ। অসম আন্দোলনৰ 855 শ্বহীদক চৰম অপমান কৰি নাগৰিকত্ব সংশোধনী বিধেয়কৰ সপক্ষে ভোট দিয়াৰ পিছতেই সমগ্ৰ ৰাজ্যত অগপ নেতৃত্বৰ বিৰুদ্ধে ঘটিছে ক্ষোভৰ বহিঃপ্ৰকাশ। নেতৃত্বৰ বিৰুদ্ধে বিদ্ৰোহ ঘোষণা কৰি ইখনৰ পিছত সিখন কমিটিয়ে কৰিছে পদত্যাগ। আনকি বহু ঠাইত প্ৰতিবাদী জনতাৰ ৰোষত পৰিছে অগপ নেতৃত্ব। এনে অভূতপূৰ্ব পৰিস্থিতিৰ বাবেই এতিয়া এক প্ৰকাৰ থৰকাচুটি হেৰুৱাইছে অগপ নেতৃত্বই। সেয়েহে এনে ক্ষোভ ঘৃণাৰ পৰা পৰিত্ৰাণৰ পথ বিচাৰি হাবাথুৰি খাইছে নেতৃত্ব। ইয়াৰ অংশ হিচাপে এতিয়া নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে গোচৰ তৰাৰ কথা ঘোষণা কৰি জনতাক আভুৱা ভৰাৰ চেষ্টা। ন্যায়ালয়ত গোচৰৰ বৈধতা প্ৰতিপন্ন হ'বনে? নিজেই সমৰ্থন কৰা বিধেয়ক আইনত পৰিণত হোৱাৰ পিছত ইয়াক ন্যায়ালয়ত প্ৰত্যাহ্বান জনাবলৈ অগপই সিদ্ধান্ত লোৱাৰ পিছতে উত্থাপিত হৈছে এই প্ৰশ্নৰ। এই সন্দৰ্ভত কি কয় আইনজীৱীয়ে? অগপৰ এই সিদ্ধান্ত হাস্যকৰ, অনৈতিক, যুক্তিহীন। তেওঁলোকে যিটো কৈছে কথাটো হাস্যকৰ কথা, আনএথিকেল, ইম্প্ৰপাৰ। তোমাক ভোটৰ কাৰণে একথান হ'ল, তুমি পাৰ্টি টু দ্য এক্ট বিচাৰিছে, একথান হ'ব লাগে ইন ৰাইটিং অন দ্য ৰেকৰ্ড। এতিয়া তুমি কেনেকৈ কৈছা যে মই আমি কোৰ্টত যাম? এই গোচৰ তৰাৰ বাবে অগপৰ হ'ব পাৰে জৰিমনা। এই কথাও প্ৰকাশ কৰিলে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ জ্যেষ্ঠ আইনজীৱী হাফিজ ৰচিদ আহমদ চৌধুৰীয়ে। জ্যেষ্ঠ আইনজীৱীজনৰ মতে ন্যায়ালয়ৰ সময় নষ্ট কৰাৰ বাবে এই সিদ্ধান্ত ল'ব পাৰে বিচাৰপীঠে। ফাৰ্ষ্ট কুৱেশ্যন যদি আহিব যে তুমি ইউৰ পাৰ্টি টু দেট এক্ট, এইটো থিয়ৰি বুলিবা কয়, তোমাক আয়ত্ব তুমি তাতে হেৰি কৰি দিছা, তোমাৰ লকাষ্ট নেকি, তুমি কিয় আহিছা, কোৰ্টে ফাইন কৰাৰ সম্ভাৱনা আছে তেওঁলোকক। গতিকে নট অনলি কেছটো ডিছমিছ হওঁতে ৰিমাইণ্ড কৰি দিব পাৰে, ফাইনো কৰাৰ সম্ভাৱনা আছে তেওঁলোকক। তোমালোকে আহি কোৰ্টৰ টাইমটো নষ্ট কৰিছা, কেছটো ফাইল পলিটিকেল ইণ্টাৰেষ্ট লৈ তোমালোকে কেছটো কৰিব বিচাৰে। ৰাজ্যসভাত ভোট দি এতিয়া অগপৰ শীৰ্ষ নেতৃত্বই ন্যায়ালয়লৈ যাব বুলি কৰা ঘোষণাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দলটোৰ উপসভাপতি পবীন্দ্ৰ ডেকায়ো। শীৰ্ষ নেতৃত্বক উদ্দেশ্যি ডেকাৰ প্ৰশ্ন, কি নৈতিক অধিকাৰ লৈ গোচৰ তৰিব অগপই? কিন্তু কি নৈতিক সাহসত উচ্চতম ন্যায়ালয়লৈ যায়? আমাৰ দলৰ একমাত্ৰ সাংসদজনে সপক্ষে ভোট দিছে, সপক্ষে ভোট দিয়া মানে সমৰ্থন কৰিছে কেৱল কেৱলটো কেৱল সমৰ্থন কৰা, সেইটো তেওঁ দলক নেতৃত্ব দিছে, দলক প্ৰতিনিধিত্ব কৰিছে। তাৰপিছত এইটো কেছ কৰিবলৈ যোৱা, উচ্চতম ন্যায়ালয়ত মকদ্দমা তৰিবলৈ যোৱাটো এটা হাস্যকৰ পৰিস্থিতি। আনহাতে এই সন্দৰ্ভত মৰিগাঁও অগপৰ মন্তব্য, গাৰ ছাল বচাবলৈ এই সিদ্ধান্ত অগপ নেতৃত্বৰ। তেওঁলোকে ৰাইজৰ পিটন ঘৰ ভয়ত গৈছে, তেওঁলোকৰ কোনো ৰাস্তা নাই, ৰাইজে তেওঁলোক কোনো কাহানিও ক্ষমা নকৰে। তেওঁলোকে যদি গুৱাহাটী জজ ফিল্ডত আঁঠু কাঢ়িও ক্ষমা খোজে, অসমৰ ৰাইজে তেওঁলোকক ক্ষমা নকৰে। ব্যুৰো ৰিপৰ্ট, DY365।